হেল্ল' ভিউৱাৰ্ছ, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে, মোৰো ভালেই। আৰু আজি মই ক'ত আছোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। মই আছোঁ এখন মেলাত, আৰু মেলাখনৰ পৰিৱেশটো আপোনালোকক দেখুৱাব খুজিছোঁ। আৰু দেখুৱাৰ আগতে মই আলপনা পাকঘৰলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। এয়া দেখিছেনে, মানুহবোৰ আহিবলৈ লৈছে, আৰু মই আচলতে আহিবলৈ মোৰ ইমান মন নাছিল। বেটাই খুব জোৰ দিয়াত আহিলোঁ, কিন্তু ভাবিছিলোঁ যে মেলাখন সৰু, কিন্তু একেবাৰে সৰু নহয়, ডাঙৰ, বহুত ডাঙৰ হয়। গতিকে সি কোৱাৰ কাৰণে আহিলোঁ, আৰু মোৰ অলপ বজাৰ কৰিবলৈও আছিল। বজাৰ চজাৰ কৰি আহি মই মেলাত অলপ সময় সোমালোঁ, আৰু সোমাই অলপ তাৰ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। খুব মৰম লাগে, কাৰণ সৰু সৰু ল'ৰা ছোৱালীৰ বস্তুবোৰ দেখিলে আচলতে খুব মৰম লাগে। আৰু সেইবোৰ দেখিছেনে, অকণমানি অকণি জিপচি গাড়ী, অকণমানি মানে সৰু সৰু ল'ৰা ছোৱালীবোৰ তাত উঠি খেলিছে, আৰু সেয়া ডাঙৰ চকৰি। আৰু চকৰিটোত আচলতে বেটাই উঠোঁ বুলি কোৱাৰ কাৰণেহে মই আচলতে আহিব লগা হ'ল। সি উঠি ভাল পায়, আৰু এবাৰ সি এদিন আহিছিলে দেউতাকৰ লগত, তাত এপাক উঠিলে, আৰু মেলাতে আমাৰ মানে ওচৰৰ বৌ এগৰাকীক লগ পালোঁ। বৌ ছোৱালী আছে, ছোৱালীজনীও আচলতে উঠিবলৈ খুব হেঁপাহ কৰিছে, আৰু দুইটাকে এপাক উঠালোঁ। আৰু সিহঁতি উঠি থাকোঁতে মই দোকানবোৰ অলপ চালোঁ, ৰৈ এনেই ৰৈ ৰৈ আমনি লগাত দোকানৰ পৰিৱেশবোৰ অলপ চালোঁ, কেনেকুৱানো কি দোকান আহিছে। সেয়া আচাৰ পাপৰ এনেকুৱা ধৰণৰ দোকানবোৰ আহিছে, কিন্তু মই লোৱা নাই একো বস্তু। এয়া সৰু সৰু ল'ৰা ছোৱালীৰ দোকান, দেখিছেনে বাৰু, ভাল লাগে। সেইকাৰণে আচলতে মেলাখনৰ সেই দোকানবোৰ উঠালোঁ, আৰু এয়া অকণমানি ল'ৰা ছোৱালীকেইটা মানে খেলি আছে, দেখিছেনে, ভাল লাগে। সেইকাৰণে সিহঁতক মানে ভিডিঅ' এটা কৰি থলোঁ। আৰু এইবোৰ কিবাকিবি জীৱ জন্তু কিবা আহিছে, মই কিন্তু সেইবোৰ একো চোৱা নাই, মাত্ৰ বেটাক চকৰিত উঠালোঁ আৰু ৰৈ আছোঁ মই তাৰ পৰিৱেশটো চাই, আৰু ভাল লাগে আচলতে। এয়া দেখিছেনে, চকৰিটোত বৌ ছোৱালীজনী আৰু বেটা উঠি আছে, গতিকে সিহঁতক চাই আছোঁ দূৰৰ পৰাই। আৰু মই এতিয়া আপোনালোকক মেলাখনৰ অকণমান পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিলোঁ, কাৰণ যিহেতু মেলালৈ আহিছোঁ, ভিডিঅ' এটা নকৰিলে ভাল নালাগিব, গতিকে ভিডিঅ' এটা কৰিলোঁ আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে চাই থাকক তেনেহ'লে। আজিলৈ আহোঁ, বাই বাই।